Hi everyone, আপোনালোকক সকলোকে মোৰ কালচাৰ ব্লগ ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅলৈ স্বাগতম জনাইছো। আজি ভিডিঅটো এটা আপোনালোকক খুব সুন্দৰ খবৰ দিব লৈছো, গতিকে আপোনালোকে ভিডিঅটো কোনো স্কিপ নকৰকে হেহলৈকে চাই থাকক। আৰু খবৰটো হৈছে যে বন্ধুসকল, আমাৰ দুই ৰাইজৰ সকলোৰ কাৰণে এটা খুব ভাল খবৰ, যিহেতু আমাৰ যিটো দেউৰী অটোনমাস কাউন্সিলৰ নিৰ্বাচনৰ তাৰিখ অলৰেডি ঘোষণা হৈ গৈছে। অহা নৱেম্বৰ মাহৰ 8 তাৰিখে এই ইলেকশ্যন হ'ব আমাৰ ডেউৰী অটোনমাস কাউন্সিল DACৰ। তো ইয়াতে আমাক নটিফিকেশ্যন দিয়া হৈছে আৰু এই নটিফিকেশ্যনটো আপোনালোকক মই স্ক্ৰীণত দি দিছোঁ, আপোনালোকে চাই ল'ব। ইয়াতে এইবাৰ 2022 চনৰ আমাৰ যিটো ইলেকশ্যন হ'ব, ইয়াতে আপোনাৰ টোটেল 22খন সমষ্টি দিয়া হৈছে আৰু ইয়াৰে 3খন সমষ্টি ৱমেন ৰিজাৰ্ভ দিছে। সেই 3খন হৈছে, 1 নম্বৰতে আছে আপোনাৰ শ্ৰীপানী, আৰু 2 নম্বৰত আছে বাঁহগুৰা দেউৰী গাঁও, আৰু 3 নম্বৰ আছে পিছলা। সেই 3খন সমষ্টিত ৱমেন ৰিজাৰ্ভ কৰি দিয়া হৈছে আৰু বাকী কেইখনত ৰিজাৰ্ভ দিয়া নাই। তো ইয়াতে আপোনালোকক মই কৈ দিছোঁ, ইছ্যু অফ নটিচ ইলেকশ্যন 11/10/2022। তো আজিৰ দিনটোত এই নটিচটো ঘোষণা কৰা হৈছে আৰু ইয়াতে আপোনালোকে নমিনেশ্যন লাষ্ট ডেট দিয়া হৈছে 19/10/2022 ৰাতিপুৱা 11 বজালৈকে লাষ্ট ডেট আছে। তো আৰু বন্ধুসকল, যিটো টিকেট পাই পাব্লিছ কৰা হ'ব, পাব্লিকেশ্যন অফ লিষ্ট কণ্টেষ্টিং কেণ্ডিডেট, যিসকল কেণ্ডিডেটে কণ্টেষ্ট কৰিবৰ বাবে টিকেট পাব, সিহঁতৰ পাব্লিকেশ্যন বা সিহঁতক ঘোষণা কৰা হ'ব 25/10/2022 তাৰিখে। আৰু ডেট অফ পোল হৈছে 8/11/2022। অহা নৱেম্বৰ মাহৰ 8 তাৰিখে আমাৰ দেউৰী অটোনমাছ কাউন্সিলৰ ইলেকশ্যন হ'ব আৰু ডেট অফ ৰিপল ইফ এনি, আৰু যদি কোনোবা থাকি গৈছে পুনৰ সেইকেইটা ইলেকশ্যন হ'ব, সেয়া হৈছে 9/11/2022। তো আৰু ডেট অফ কাউণ্টিং আৰু ৰিজাল্ট দিয়াৰ তাৰিখ হৈছে 10/11/2022। আৰু আমাৰ এই দেউৰী অটোনমাছ কাউন্সিলৰ যিটো ইলেকশ্যন হ'ব, ইয়াৰ ৰিজাল্ট দিয়া হ'ব 10/11/2022 তাৰিখে। তো আজিৰ ভিডিঅ'টোত আপোনালোকক বন্ধুসকল মই এই সৰু এটা ইনফৰ্মেশ্যন দিলোঁ আৰু আপোনালোকে ভিডিঅ'টো সকলো ৰাইজলৈ শ্বেয়াৰ কৰোঁ, যাতে সকলোৱে গম পায় যে আমাৰ দেউৰী অটোনমাছ কাউন্সিলৰ ইলেকশ্যন 2022 চনৰ যিটো ইলেকশ্যন হ'ব, সেয়া হ'ব 8/11/2022 তাৰিখে, নৱেম্বৰ মাহৰ 8 তাৰিখে। তো সকলো ৰাইজক এটা অনুৰোধ, সকলোৱে যাতে নিজৰ বিবেক বুদ্ধিৰে ভোটবোৰ সাব্যস্ত কৰে, যিহেতু আগৰ কেইবছৰত আমাৰ অটোনমাছৰ যিমান ডেভেলপ হ'ব লাগিছিলে সিমানটো হোৱা নাই বুলি মই নিজে অনুভৱ কৰোঁ। তো এইবাৰ 2022 চনত আমাৰ নৱপ্ৰজন্মৰ লগতে আমাৰ সকলো ৰাইজে যাতে নিজৰ বিবেক ভোটটো সাব্যস্ত কৰে, যোগ্যজনক যাতে আমাৰ অটোনমাছলৈ ছিলেক্ট কৰি আনে, তো সেয়ে মোৰ এটা সকলো ৰাইজলৈ অনুৰোধ। আৰু যদিহে মনসকল আপোনালোকে ভিডিঅ'টো ভাল পালে, প্লিজ এটা লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব সকলো ৰাইজলৈকে, যাতে সকলো ৰাইজে গম পায় যে আমাৰ ইলেকশ্যন অতি সোনকালে হ'ব গৈ আছে। আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো পোনপ্ৰথমভাৱে চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, তেতিয়া আপোনালোকে নতুন নতুন আপডেটবোৰ পাই থাকিব। তেন্তে নেক্সট ভিডিঅ' পঢ়াৰে, আজিলৈ বাই।